জয় গুরু শংকৰ সৰ্বগুণাকৰ যা কেউ নাহি কেউ পাম তু হৰি শৰণ ৰেণু শতকোটি বাৰ এক কৰোহো প্ৰণাম ৰাম কৰোহো প্ৰণাম কৃষ্ণ কৃষ্ণ কবিনী গদতি শুনা নিমি মহাশয় হেন বা কৰিবা ৰাজা মনত সংশয় যিটো মহাযোগী সদা সমাধিত ৰতি কোটি জন্মে নুহিতাৰ সপ্ৰেম ভকতি মুখ্য তুই অধিকতা কহে বেদ গণে একে জন্মে হইব কেনে নামৰ কীৰ্তনে ইটো শংকা মনত নানিবা কদাচিত শুনিও নামৰ মহিমা বিপৰীত ইটো হৰি নাম ধৰ্ম মহাগুহ্যতম ইহাত বিশ্বাস যাৰ সেহি নৰোত্তম ভজে মাধৱ নাম স্মৰে সৰ্বক্ষণ একদায়ে সি যে তাৰ তিনি প্ৰয়োজন প্ৰথমে উপজে প্ৰেম লক্ষণ ভকতি গৃহ শৰীৰতো পাছে মিলে বিৰকতি প্ৰেম দয়াস্পাদ কৃষ্ণ মূৰ্তি স্ফূৰ্তি হয় এককালে মিলে আহি সম্পদ তৃতয় আতিশয় ক্ষুধাত ভুঞ্জন্তে যে নমতে সিজে তিনি প্ৰয়োজন প্ৰত্যেক গ্ৰাসতে হুয়ে তুষ্ট দেহ পুষ্ট ক্ষুধা গুচি যায় প্ৰেম ভকতিৰ ৰাজা শুনা অভিপ্ৰায় অল্প ভকতিত হুয়ে প্ৰেময়াতি পুষ্ট কিঞ্চিত ভোজনে যেন কিছুমান তুষ্ট উপজে পৰম প্ৰেম একান্ত ভজনে মিলে মহাতুষ্ট যেন প্ৰচুৰ ভোজনে প্ৰেম ভাবে এহি মতে একান্ত ভজন্তে পৰম প্ৰসাদ পাৱে মাধৱ তহন্তে বিৰতৰি ভকতি ঈশ্বৰ মহাজ্ঞান উপজৈ ভকতে পাৱে আপুনি প্ৰমাণ হুই চিত্ত শান্ত গুচৈ বিষয় ব্যাকুল কদাচিতো নেৰৈ আৰ
কৃষ্ণ পদমূল বেদ শিৰোৰত্নে কহে ইহাক সম্প্ৰতি কৈলো ভাগৱত ধৰ্ম তোমাত নিপতি হেন শুনি নিমিদুলাই দিলন্তয়ুতৰ কহিও লক্ষণ আবে মহাভকতৰ ভকতৰ কোন ধৰ্ম কিবা প্ৰৱৰ্তন কোন বা স্বভাৱে ভক্তে কি বোলে বচন জানিবা কচাও চিহ্ন মহাভকতৰ শুনি কবি সিদ্ধে দিলা তাহাৰ উত্তৰ হৰি কমনত স্মৰি বুলন্ত ৰাজাক ভকতৰ জীৱা ধৰ্ম শুনা কহুতাক ঈশ্বৰত দেখে যিটো সমস্তে প্ৰাণীক প্ৰাণী সমস্তটো দেখে ঈশ্বৰ মূৰ্তিক সমস্তে ঐশ্বৰ্য ব্যাপী আছে জগতত হেন যিটো দেখে সিটো মহাভাগৱত এৰামে কান্তে কৰয় প্ৰেম যিটো ঈশ্বৰত মিত্ৰতা আচৰে হৰি ভকত সবত অজ্ঞ କରୁণা ক্ষমা কৰে বিপঞ্চন্ত সেহি জন জানিবা মই ধম ভাগৱত এ ৰাম ৰাম নুপূজে ভক্তক মান্য নকৰে প্ৰাণীক একে প্ৰতিমাত মাত আৰাধে হৰিক সেহি জন জানিবা প্ৰকৃত ভকত অৰুৰ হৈছে তেহু ভক্তিৰ পথত অনুক্ৰমে উত্তম হৈ দেখহিও জন একো মতে নুহে জানা নিন্দাৰ ভজন ত্ৰিবিধ ভকত এহি কহিলো নিপতি তা সম্বাদ চিহ্ন আৰু শুনিও সম্প্ৰতি শুনা সাৱধানে আবে ইখাই নন্দন কহু আৰু মহাভাগৱতৰ লক্ষণ কৃষ্ণকে চিন্তে যিটো নবাঞ্চে বিষয় দেখন্ত বিষ্ণুৰ মায়া
জগত নিশ্চয় নকৰে আগ্ৰহ দেশ কিঞ্চিত মনত সেহি জন জানিবায়ো তম ভাগৱত জনম মৰণ ক্ষুধা তৃষ্ণা মৰ্ম দেহ প্ৰাণ বুদ্ধি মন ইন্দ্ৰিয়ৰ ধৰ্ম ইসব সংসাৰ ধৰ্ম জানয় সতত নোহে বিমোহিত চিত্ত কদাচিৎ তাত ঈশ্বৰৰ ধ্যান মাত্ৰ কৰন্ত সাক্ষাৎ জানিবা নিপতি সিটো উত্তম ভকত একে মাধৱত মাত কৰিলে আশ্ৰয় কাম্য কৰ্ম বাসনাক তেজিলে হৃদয় হৰিৰ চৰণ মনে নচাৰে সতত সেই জন জানিবায়ো তম ভাগৱত সেই জন জানিবায়ো তম ভাগৱত এৰাম সন্তৰ সংগত সদা হৰিক সেৱয় জানিবা নিপতি সেই জন মহাশয় কাম্য কৰ্ম দেশ মোহ হৰি সৰহিত হুয়া ফুৰে নিতান্তে কৃষ্ণত দিয়াচিত হৰি কথা তেজিয়া আনতনে দে মন কৈলো ভকতৰ ৰাজা যেন প্ৰৱৰ্তন কুল কৰ্ম বৰ্ণাশ্ৰম আদি ধৰ্ম যত উত্তম বুলিয়া গৰ্ব নুপুজে দেহত অভিমান শূন্য হৈয়া হৰিক ভজয় হৰিৰ পৰম প্ৰিয় সেই জন হয় কহিলো নিপতি যেন ভক্তৰ লক্ষণ তা সংবাদ স্বভাৱ নিও এই ক্ষণ নকৰে আপুনি পৰ বুদ্ধিৰ নবিতে সমস্তৰে একে আত্মা জানে যিটো চিতে সকলো লোকতে সম ভাৱনী ৰূপম চিনিবা নিপতি সিটো ভকত উত্তম এক নিমিষাৰ্ধু যিদি এৰে হৰিপদ এতেকে সে মিলে আহি তলৈক সম্পদ তথাপি ক্ষণাৰ্ধু নেৰে কৃষ্ণৰ চৰণ সিহি মহাসাৰ জানি কৰন্ত স্মৰণ তলৈক ঈশ্বৰ হবু মহানম্ৰ ভাৱে চিন্তে মাত্ৰ হৰিপদ আজিও নপাৱে এতেকে জানিছে তুচ্ছ তলৈক সম্পত্তি এই বুলি নেৰে কৃষ্ণ চৰণে ভকতি
জানিবা সিটো আতি প্ৰধান ভকত হেন বা কৰিবা শংকা নিপতি মনত যিটো হৰিপদ কবি চাৰে দেৱগণ জানিবা তথাপিতো নপাৱে দৰ্শন হেন কৃষ্ণ চৰণক নেৰে অনুক্ষণ বৈষ্ণৱৰ আগ্ৰগণ্য জানিবা সিজন বিষয়ৰ সন্তাপ কামে চলাইবে কমন কিমতে নেৰিবে সিটো কৃষ্ণৰ চৰণ হেন অসংশয় যদি কৰা নৰপতি ইহাৰ উত্তৰ আবে শুনিও সম্প্ৰতি হৰিপদ সেৱা সুখ মনে মিলৈ যাৰ বিষয়ৰ তাপ যত নথাকয় তাৰ কৃষ্ণ পাদ পদ্মদয় ৰুণ নখ পান্তি যাৰ মনে চুৱে তাৰ সুশীতল কান্তি যেন হিম পৰি জোৰাই তাহাৰ হৃদয় আৰু কি হৈবে ক আশী সন্তাপ উদয় চন্দ্ৰ উদয়ে সূৰ্যৰ গুছে তাপ ভক্তৰ অনুয় তেন বিষয় সন্তাপ শুনা ৰাজা যেন আবে তা সম্বাৰ বাগ বিষয় আলাপ পাপ জানি চাৰতাক লয়া মহাসাধু সংগ সদা শুদ্ধ ভাৱে সুখে দুখে মুখে হৰি নাম মাত্ৰ গাৱে লক্ষণ যতে কৈলো মহাভকতৰ সবাতো অধিক যিটো জনসাৰতৰ জাত পৰে নাহি আৰ ভকত প্ৰধান তান কথা কহু শুনা হুয়া সাৱধান চাৰিও বেদৰ তত্ত্ব অৰ্থ যিটো জানে মাধৱক বান্ধৱ বুলিয়া যিটো মানে কৃষ্ণ পাদ পদ্মক বান্ধিলে প্ৰেম জৰি আপুনি নিৰন্তৰ হৃদয় কহৰি অকস্মাৎ যিটো নাম লইলে মাত্ৰ আশী এতেকে হৰন্ত তাৰ মহাপাপ ৰাশি তেন্তে উপযন্ত প্ৰেম জানি কি পাময় আউৰ কি এৰিতে পাৰে তাহাৰ হৃদয় নেৰৈ তান ভকতে সে হৰিক প্ৰবন্ধি হৰিও নিৰন্ত তাংক প্ৰেমে হুয়া বন্দী এতেকে যতে কৈলো ভকত প্ৰধান জানা ৰাজা কেহু নহে ইহান সমান উত্তম তুই উত্তম সেহে ভাগৱত উপজিলা প্ৰেম যাৰ হৰি স্মৰণত এই কৈ অবিষিধ মন হুয়াই আছে
দেখি প্রণিপাতে রাজা পুষি লহন্ত পাশে পরম ঈশ্বর কৃষ্ণ জগতর স্বামী তাহান মায়া গজানি বাক আমি ব্রহ্মাদি কুমুহে জিতু হিতু কোন মায়া কহিও সিদ্ধ হব যদি থাকে দয়া হেন বাবুলি বাজিতু কহিলো ভকতি তাকে জানি ভৈলা তুমি কৃতাৰ্থ সম্প্ৰতি নালাগে জানিবে আর বিষ্ট তোমাৰ শুনিও প্ৰসিদ্ধ হব সিদ্ধান্ত ইহাৰ কৰৈ সংসাৰৰ তাপে আমাক দগধ কৃষ্ণ কথায় অমৃতেহে ইহাৰ ঔষধ আজি সেজি আইলা মোক বস নয়মৃতে যতে কখনো তবু তৃপ্তি নাহি শীতে হেন শুনি বুলিলন্ত অন্তৰীক্ষ সিদ্ধ শুনা ৰাজা যিটো মায়া জগত প্ৰসিদ্ধ